নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি এই ডিস্কাশ্যনত পেপাৰ ওৱানৰ মডুল টুৰ প্ৰয়োজনীয় অংশৰ বিষয়ে আলোচনা কৰিম। এই পাঠটিত আমি আগতীয়া বাল্যকাল স্তৰৰ শাৰীৰিক আৰু আৱেগিক বিকাশৰ বিষয়ে আলোচনা কৰিম। লেটছ ষ্টাৰ্ট দ্য ক্লাছ। প্ৰথমে আহিছোঁ আমি সামাজিক বিকাশৰ বিষয়ে। আমি জানো যে সমাজ এখন মানুহৰ জীৱনৰ বাবে কিমান গুৰুত্বপূৰ্ণ। মানুহক লৈয়ে সমাজ গঠিত হৈছে আৰু আমি সমাজৰ বাবে জীয়াই আছোঁ, আমি সমাজৰ হকে কাম কৰি আছোঁ। গতিকে এজন প্ৰাপ্তবয়স্ক ব্যক্তিয়ে যিসমূহ সামাজিক দায়িত্ব পালন কৰে, সেই দায়িত্বসমূহ তেওঁ গ্ৰহণ কৰাৰ মূলতে হৈছে তেওঁৰ পৰিয়াল। আমাক আমাৰ পৰিয়ালে যিসমূহ সামাজিক গুণ প্ৰদান কৰিছে, সামাজিক দায়িত্ব প্ৰদান কৰিছে বা সামাজিক শিক্ষা প্ৰদান কৰিছে, এই সামাজিক বিকাশৰ বাবে আজি আমি সমাজৰ একোজন দায়িত্বশীল নাগৰিক হৈ পৰিছোঁ। গতিকে শিশুসকলকো সৰুৰে পৰা সমাজৰ দায়িত্বসমূহৰ বিষয়ে, সমাজৰ গুণসমূহৰ বিষয়ে শিক্ষা প্ৰদান কৰাটো যথেষ্ট প্ৰয়োজনীয়। শিশু এটিৰ ক্ষেত্ৰত যিদৰে শাৰীৰিক, মানসিক, ভাষাৰ বিকাশৰ যি গুৰুত্বতা আছে, ঠিক সেইদৰে শিশু এটিৰ জীৱনত সামাজিক বা সামাজিক বিকাশৰ সামাজিক বিকাশৰো গুৰুত্ব যথেষ্ট আছে। The child acquires the preliminary training and experience needed to become a member of a gang in late childhood stages. মই ইয়াতে উল্লেখ কৰিব লাগিব যে শিশু এটিৰ শিশুকালটো অৰ্থাৎ শিশু যি চাইল্ডহুডৰ যি ষ্টেজ, এই ষ্টেজটোক দলৰ ষ্টেজ বুলি কোৱা হৈছে। ইট ইজ এ ষ্টেজ অৱ গেং ষ্টেজ। অৰ্থাৎ এই সময়ছোৱাত শিশুসকলে দল গঠন কৰিব পাৰিব, দল গঠন কৰিবলৈ সক্ষম হৈ উঠে। আৰু এই দল কিদৰে গঠন হয়? তেওঁলোকৰ খেলৰ জৰিয়তে। তেওঁলোকে খেলি ভাল পায় আৰু খেলৰ যিসকল তেওঁলোকৰ লগৰীয়া, এই লগৰীয়াসকলৰ সৈতে তেওঁলোকে এক দল গঠন কৰে আৰু এই দলে তেওঁলোকক বিভিন্ন ধৰণৰ সামাজিক গুণ আৰু সামাজিক তেওঁলোকৰ বিকাশ সাধন কৰাত সহায় কৰে। তেওঁলোকে যি একেলগে খেলা ধূলা কৰে, এইটোৱে আনটোক সহায় কৰে, এই সকলোখিনিয়ে হৈছে তেওঁলোকৰ সামাজিক ট্ৰেইনিং অৰ্থাৎ সামাজিক প্ৰশিক্ষণ। বেচিকেলি আগতীয়া বাল্যকাল স্তৰৰ নেক্সট স্তৰটো হৈছে আমাৰ লেট চাইল্ডহুড ষ্টেজ। আৰু এই লেট চাইল্ডহুড ষ্টেজতে শিশুসকলে দল গঠন কৰিবলৈ সক্ষম হয়। কিন্তু দল গঠন কৰিবলৈ যিসমূহ প্ৰিলিমিনাৰী ট্ৰেইনিঙৰ প্ৰয়োজন হয়, এক্সপেৰিয়েঞ্চৰ প্ৰয়োজন হয়, সেই সকলোখিনি প্ৰিলিমিনাৰী প্ৰাক প্ৰশিক্ষণ আৰু অভিজ্ঞতা শিশুসকলে এই আগতীয়া বাল্যকাল স্তৰতে আহৰণ কৰি লয়। The child develops his social attitude and qualities in his family. পৰিয়ালত একেলগে বহি ভাত খোৱা, প্ৰাৰ্থনা কৰা, একেলগে বহি পেলাই কথা পতা, ইটোৱে আনটোৰ সহায় কৰা, খবৰ লোৱা, এই ধৰণৰ কিছুমান পৰিৱেশীয় কাৰকে শিশুটিক বিভিন্ন ধৰণৰ সামাজিক দক্ষতা প্ৰদান কৰে। তেওঁ বুজিবলৈ সক্ষম হয় যে আমি আনক সহায় কৰিব লাগে, আমি আনৰ হকে আমি চিন্তা কৰিব লাগে, আৰু চিন্তা কৰাৰ যি এয়া মানসিকতা, এই মানসিকতা শিশুটিৰ পৰিয়ালতেই বিকাশ হয়। আৰু পৰিয়ালৰ লগতে আমাৰ শিক্ষকসকলৰ দায়িত্ব কৰণীয় যে আমি আমাৰ শিশুসকলক বিদ্যালয়ত বিভিন্ন ধৰণৰ পৰিৱেশ প্ৰদান কৰা উচিত, যি পৰিৱেশত তেওঁলোকে আন আন শিশুৰ সৈতে একেলগে বহি কথা পতা, টিফিন শ্বেয়াৰ কৰা বা অন্য কাম কৰাত তেওঁলোক আগ্ৰহী হয় আৰু এই আগ্ৰহে তেওঁলোকক সামাজিকভাৱে গঢ়ি তুলিব। হি ডেভেলপ ফ্ৰেণ্ডশ্বিপ উইথ আদাৰ চিলড্ৰেন অফ হিজ এজ ইন দ্য নেইবাৰহুড। হি প্লেজ উইথ হিজ ফ্ৰেণ্ড এণ্ড চামটাইম হি অলছ' কোৱাৰেল। খেলি শিশুৱে ভাল পায় আৰু ওচৰ চুবুৰীয়া, যিহেতু তেওঁলোক কম বয়সৰ হয়, তেওঁলোকে বহুত দূৰলৈ যাব নোৱাৰে, সেয়েহে তেওঁলোকৰ ঘৰৰ ওচৰৰ আন আন ল'ৰা ছোৱালী, একে বয়সৰ ল'ৰা ছোৱালীৰ সৈতে তেওঁলোকে খেলিবলৈ লয় আৰু খেলা ধূলাৰ ক্ষেত্ৰত কেতিয়াবা তেওঁলোকে কাজিয়াও কৰে, কেতিয়াবা তেওঁলোকে হাঁহি ফূৰ্তিৰে কথাও পাতে। এই যিটো হাঁহি ফূৰ্তি কৰি কথা পতা, কাজিয়া কৰা, এই যিসমূহ তেওঁলোকৰ এক্সপিৰিয়েঞ্চ তেওঁলোকৰ মাজত এক সামাজিকতাৰ এক জাগৰণ গঢ়ি তোলে। Then he comes to know how of teaching, imitating, quarreling, sympathy, sharing and cooperation.
কাজিয়া কৰাটো উচিত নহয়, ই এক নেগেটিভ ইম্পেক্ট কৰিব শিশুৰ ক্ষেত্ৰত। কিন্তু এই একেলগে খেলা ধূলা কৰাৰ ফলত তেওঁলোকে আনৰ প্ৰতি সহানুভূতিশীল হোৱা, আনক সহায় কৰা, শ্বেয়াৰ কৰা, ভাগ বতৰাই লোৱা, কোঅপাৰেশ্যন, এই ধৰণৰ কিছুমান তেওঁলোকে সামাজিক দক্ষতা গুণ শিশুসকলে এই স্তৰতে লাভ কৰে। এণ্ড দে লাৰ্ণ টু বিহেভ ইন ছ'চিয়েলি এপ্ৰুভ ৱে, অৰ্থাৎ যেতিয়া তেওঁলোকে প্ৰাক বিদ্যালয়ত তেওঁলোকে আহিবলৈ লয়, ইন দ্য অংগনবাড়ী অৰ ইন দ্য প্ৰি কিডছ স্কুল, তেওঁলোকে কি কৰে, তেওঁলোকৰ কিছুমান তেওঁলোকে ডিচিপ্লিন তেওঁলোকে ফ'ল' কৰে। কিহৰ কাৰণে? তেওঁলোকে ভয় কৰে, কিয়নো যদিহে তেওঁলোকে সেইটো ফ'ল' নকৰে, মিছসকলে বা টিচাৰ তেওঁলোকক মানে গালি পাৰিব, পানিছমেণ্ট দিব। এই পানিছমেণ্টৰ যিটো ভয়, এই ভয়ে তেওঁলোকক সামাজিকভাৱে সামাজিকভাৱে ডিচিপ্লিন কৰি তোলে, যাৰ বাবে তেওঁলোকে বিদ্যালয়ত বা পৰিয়ালত আন আন ব্যক্তিৰ আগত ভালদৰে আচৰণ কৰিবলৈ তেওঁলোকে প্ৰয়াস কৰে। আৰু এই প্ৰয়াস কৰাৰ তেওঁলোকৰ যি ক্ষমতা, সেই ক্ষমতাই তেওঁলোকক সামাজিকভাৱে বিকাশ কৰি তোলে। দেন ইমোশ্যনেল ডেভেলপমেণ্ট, সামাজিক বিকাশৰ লগতে আগতীয়া বাল্যকাল স্তৰত শিশুসকলৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ আৱেগিক বা আৱেগৰ বিকাশ হয়। আমি জানো যে শিশুসকল সৰুৰে পৰা আৱেগিক, আৰু এই আৱেগৰ বাবে তেওঁলোকে কেতিয়াবা কান্দে, কেতিয়াবা হাঁহে, কেতিয়াবা ফূৰ্তি কৰে, বা কেতিয়াবা কিছুমান খং খং আনৰ আগত তেওঁলোকে প্ৰকাশ কৰে। গতিকে এই আগতীয়া বাল্যকাল স্তৰত ইমোশ্যনছ এজ প্ৰাইড এণ্ড গিল্ট বিকাম মোৰ কমন, অহংকাৰ, গৌৰৱ, গৌৰৱ বোধ কৰে। যেতিয়া কিবা এটা তেওঁ কাম কৰে আৰু আমি কওঁ গুড বয় বা গুড গাৰ্ল, টিচাৰ্ছে কয়, আপোনালোকে কয় বা পিতৃ মাতৃয়ে কয়, তুমি ভাল ল'ৰা, তুমি ভাল ছোৱালী, তুমি এইটো কাম কৰিছা, দেন দে টেক প্ৰাইড, গৌৰৱ বোধ অনুভৱ কৰে। আৰু গিল্ট, কেতিয়াবা তেওঁলোকে আমি দেখা পাওঁ যে কেতিয়াবা ল'ৰা ছোৱালীয়ে উৎপাত, বহুত সময়ত উৎপাত কৰে ঘৰত, আৰু কিছুমান ঘৰৰ বস্তু ভাঙে, পেলায়, আৰু তেওঁলোকে সেয়া কৰিব নিবিচাৰে, কিন্তু তেওঁলোকৰ দ্বাৰা সেয়া হৈ যায় ভুলতে, আৰু দেন তেওঁলোকে গিল্টি ফিল কৰে। তেওঁলোকে নিজকে দোষাৰোপ কৰিবলৈ লয় যে এইটো মোৰ কাৰণে হৈছে, আৰু এতিয়া মায়ে মোক, মায়ে বা দেউতাই এইটো এইটো কামৰ বাবে মোক এতিয়া গালি পাৰিব। সো প্রাইড এণ্ড গিল্ট আৰ দ্য টু কমন ইমোশ্যন ডিউৰিং দ্য আৰ্লি চাইল্ডহুড ইয়াৰ্ছ। এমং দ্য মোষ্ট ইম্পৰ্টেণ্ট চেঞ্জেছ ইন ইমোশ্যনেল ডেভেলপমেণ্ট ইন দ্য আৰ্লি চাইল্ডহুড ইজ ইনক্ৰিজড আণ্ডাৰষ্টেণ্ডিং অফ ইমোশ্যন। এই প্ৰাইড বা গিল্টৰ যি আৱেগৰ যি বিকাশৰ লগতে আগতীয়া বাল্যকাল স্তৰৰ আৱেগিক বিকাশৰ এক অতি গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে এই সময়ছোৱাত শিশুসকলে বিভিন্ন ধৰণৰ আৱেগসমূহ বুজিবলৈ সক্ষম হয়। তপনো কি, ৰাগনো কি, ফূৰ্তিনো কি, হাঁহিনো কি, ভালপোৱানো কি, আৰু হিংসানো কি, এই সকলোখিনি তেওঁলোকে বুজিবলৈ সক্ষম হয়, আৰু সেই অনুপাতে তেওঁলোকে তেওঁলোকৰ আচৰণসমূহ আনৰ সন্মুখত প্ৰদৰ্শন কৰে। দেন লাভ অফ ক্লাছমেটছ এণ্ড এছ'চিয়েটছ অফ দ্য চেম গ্ৰুপ টেক প্লেছ। যিহেতু এই সময়ছোৱাত তেওঁলোকে বিদ্যালয়লৈ যায়, অৰ্থাৎ প্ৰি স্কুল, কেজি বা অংগনবাদী, তাত তেওঁলোকে তেওঁলোকৰ সমবয়সীয়া আন কিছুমান ল'ৰা ছোৱালী লগ পায়, আৰু সেই লগ পালে তেওঁলোকে তেওঁলোকৰ লগত খেলা ধূলা আৰম্ভ কৰে, আন আন কিছুমান কাৰ্য তেওঁলোকে তেওঁলোকক সম্পাদন কৰে, আৰু এয়া যি একেলগে কাম কৰাৰ যি আনন্দ, এই আনন্দৰে তেওঁলোকৰ মাজত এক আৱেগিক সম্পৰ্ক গঢ়ি তোলে। প্ৰি স্কুল লাইফ প্লেছ এন ইম্পৰ্টেণ্ট ৰ'ল ইন ফৰ্মিং দ্য ইম'শ্যনেল বিহেভিয়াৰ অফ দ্য চাইল্ড। গতিকে এই সময়ছোৱাত তেওঁলোকে প্ৰাক বিদ্যালয়সমূহত যায়, আৰু তাত তেওঁলোকে বিভিন্ন ধৰণৰ মানুহৰ সংস্পৰ্শলৈ আহে। গতিকে এই বিদ্যালয়সমূহৰ শিক্ষক, শিক্ষয়িত্ৰী আৰু অংগনবাদী কৰ্মীসকলে অতিকে বিশেষভাৱে গুৰুত্ব ৰখা উচিত যে এই সময়ছোৱাত তেওঁলোকৰ আৱেগিক বিকাশৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ, আৰু সেয়েহে তেওঁলোকক সদায় আৱেগিকভাৱে ছিকিউৰ কৰি ৰাখিবলৈ প্ৰয়াস কৰিব লাগে। দেন লাভ এণ্ড চিম্পেথি ডেভেলপ ডিউৰিং দিছ পিৰিয়ড। অন্যান্য আৱেগসমূহৰ লগতে লাভ এণ্ড চিম্পেথি, আনৰ প্ৰতি ভাল পোৱা, চিম্পেথি, তেওঁ কেতিয়াবা কিবা এটা ভাল বস্তু লৈ আহিছে, চকলেট শ্বেয়াৰ কৰা, চিপছ শ্বেয়াৰ কৰা, চ' এইসমূহ হৈছে কিহৰ বাবে তেওঁলোকে কৰে, বিকজ অফ লাভ। তেওঁৰ বন্ধুৰ প্ৰতি যি ভাল পোৱা, তেওঁৰ মাতৃ বা ভাতৃৰ প্ৰতি যি ভাল পোৱা, এই ভাল পোৱাৰ বাবে তেওঁ নিজৰ ভাল পোৱা চকলেটটো, তেওঁৰ টিফিনটো তেওঁ আনৰ লগত শ্বেয়াৰ কৰে, আৰু এয়া বিকাশ হয়
এই আগতীয়া বাল্যকাল স্তৰতে দেন নাম্বাৰ অফ লাৰ্ণ ফিয়াৰ্ছ ইনক্ৰিজ কিছুমান বিশেষ ধৰণৰ ভয় তেওঁলোকৰ মাজত জাগৃত হয় যি ধৰণৰ পানিছমেণ্ট কিবা এটা হোমৱৰ্ক কৰি অহা নাই কিবা এটা কৰি অহা নাই যাৰ বাবে তেওঁলোকক টিচাৰে পানিছমেণ্ট দিব পাৰে আৰু সেয়েহে তেওঁলোকে কিছুমান ভয় তেওঁলোকৰ মাজত জাগৃত হয় বিকাশ হয় স্কুল ফোবিয়া মে অলছো ডেভেলপ আমি বহু সময়ত দেখা পাওঁ যে যেতিয়া ল'ৰা ছোৱালীসকলক কোৱা হয় বোলা স্কুললৈ যাওঁ বা তেওঁলোকক প্ৰিপেয়াৰ কৰা হয় সাজু কৰি তোলা হয় বহুত সময়ত তেওঁলোকে কান্দে বহুত ধৰণৰ তেওঁলোকে বাহানা বনাবলৈ ট্ৰাই কৰে যে আজি মোৰ গা বেয়া মোৰ পেট বিষাইছে মোৰ কিবা হৈছে চ' এইসমূহ হৈছে তেওঁলোকৰ মাজত স্কুল ফোবিয়াৰ বাবে তেওঁলোকৰ মাজত এই ধৰণৰ কিছুমান পৰিৱৰ্তন হয় বিকজ তেওঁলোকে হঠাৎ তেওঁলোকৰ জীৱনলৈ এক পৰিৱৰ্তন আহে তেওঁলোকে ঘৰতে আছিলে মাতৃ পিতৃৰ কানেক্টত তেওঁলোকে আছিলে কিন্তু তেওঁলোকে এটা বিশেষ ধৰণৰ পৰিৱৰ্তনৰ তেওঁলোক সন্মুখীন হয় আৰু যাৰ বাবে তেওঁলোকৰ মাজত সকলোৰে ক্ষেত্ৰত নহয় অৱশ্যে তেওঁলোকৰ স্কুল ফোবিয়াৰ তেওঁলোকৰ বিকাশ হয় দেন এংগ্ৰি ৰিয়েকশ্যন ইজ অলছো ইনক্ৰিজ ডিউ টু থ্ৰেট টু ওৱানছ অ'ন ষ্টেটাছ অফ প্ৰেষ্টিজ বহুত সময়ত তেওঁলোকৰ নিজৰ সন্মানৰ আঘাত হ'লেও তেওঁলোকৰ খং উঠে যেতিয়া আমি যেতিয়া মাতৃ বা পিতৃয়ে বা পৰিয়ালৰ কোনোবা সদস্যই শিশুটিক আলহীৰ আগত বা আন অচিনাকি ব্যক্তিৰ আগত যদি গালি পাৰে তেওঁৰ কিছুমান ভুলৰ বিষয়ে তেওঁক শুধৰাই দিবলৈ প্ৰয়াস কৰে তেতিয়া তেওঁৰ খং উঠে তেওঁ ফিল কৰিবলৈ লয় যে মোক ঘৰৰ মানুহখিনিয়ে ভাল নাপায় তেওঁৰ সন্মানত আঘাত তেওঁ অনুভৱ কৰে চ' শিশুৰ ক্ষেত্ৰতো এই ধৰণৰ আৱেগৰ সৃষ্টি বা বিকাশ হয় চ' কনচিডাৰেবল ইমোশ্যনেল ষ্টেবিলিটি টেক প্লেচ ডিউৰিং দিছ পিৰিয়ড অৱশ্যে লাহে লাহে শিশুৰ ক্ষেত্ৰত এই আৱেগসমূহৰ প্ৰকাশৰ যি প্ৰক্ৰিয়া সেয়া ষ্টেবিল হ'বলৈ লয় বা স্থিৰ হ'বলৈ লয় গতিকে আমি এই ডিছকাশ্যনত আগতীয়া বাল্যকাল স্তৰত শিশুসকলৰ কি ধৰণৰ সামাজিক বিকাশ হয় কি ধৰণৰ তেওঁলোকৰ আৱেগিক বিকাশ হয় আৰু এই সামাজিক আৰু আৱেগিক বিকাশৰ বাবে পিতৃ মাতৃসকলে আৰু প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ বা কীৰ্তি বা অংগনবাদী ক্ষেত্ৰসমূহৰ কৰ্মীসকলে বিশেষ ধৰণৰ যে সাৱধানতা অৱলম্বন কৰিব লাগে সেই বিষয়ে আমি আলোচনা কৰিলোঁ আৰু ইয়াৰ লগতে আমাৰ ফাৰ্ষ্ট পেপাৰৰ ছেকেণ্ড মডিউলটো ইয়াতে শেষ হৈছে যদিহে আপোনালোকৰ কিবা সমস্যা আছে কিবা আপোনালোকে বুজি পোৱা নাই তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ প্ৰশ্নসমূহ আমাৰ LMSৰ ডিছকাশ্যন ফৰামত আপোনালোকে পোষ্ট কৰিব পাৰিব আৰু আমি আপোনালোকৰ সমস্যাসমূহ আপোনালোকৰ উত্তৰসমূহ দিবলৈ সম্পূৰ্ণৰূপে প্ৰয়াস কৰিম গতিকে আজিলৈ ধন্যবাদ।